এতিয়া আমি গোটৰ পৰা নামিলোঁ। আমাৰ পিছত আমি এতিয়া প্ৰস্থান হ'ম। আমাৰ গাড়ী যিহেতু অলপ দেৰিকৈ আছে, ফ্লাইট 10টা বজাত আছে ৰাতি। চ' আমি ইয়াতে অলপ এনজয়মেণ্ট কৰিম ফাৰ্ষ্ট। আৰু আপোনালোকে গমেই পালে এখন কেনেকৈ ৰিচিভ কৰিলোঁ আমি। চ' তাৰ কাৰণে আমি কি কৰিছোঁ, বিজনেছ দিছোঁ। চ' বিজনেছৰ কাৰণে এইটো সম্ভৱ হৈছে ছাৰ। কওক, চ' আজি এই ক্ৰুজটোৰ বিষয়ে কওকচোন, কাৰণ এই তিনিদিনীয়া ক্ৰুজৰ আমাৰ তিনিদিনীয়া জাৰ্ণি হয়নে? চ' অলপ কৈ দিয়ক সাধাৰণ ৰাইজক। মানে কি, আমি যিটো ক্ৰুজ এচিভ কৰি আহিছোঁ, হয় কমপ্লিট কৰি আহিলোঁ, এইটো কোৰৰ প্ৰতি মানুহৰ কাৰণে পচিবল নহয় মই ভাবি চালে। কাৰণ যিকোনো কাম কৰিব লাগিলে পইচা, টাইম আৰু গোটেই এটা বেকগ্ৰাউণ্ড থাকিব লাগে। ইয়াত আমাৰ লগত এনেকুৱা মানুহ আহিছে, মানে কি, যিয়ে মানে কি লাখ টকাও ইনকাম কৰিব পৰা নাই, ছিষ্টেম আছে কাৰণে আহিব পাৰিছে, সেইটো হ'ল অনলি নেটৱৰ্কৰ কাৰণে। ইয়াত এনেকুৱা ছেভেন ষ্টাৰ ক্ৰুজ হয়, ইয়াত একেলগে 4-5 হাজাৰ মানুহ একেলগে তিনিদিন কমপ্লিট খানা পিনা ডেন্স এনজয়মেণ্ট গোটেইবিলাক কৰিছে, অনলি এনজয় এনজয় এনজয়। এইটো আমাক নেটছাপে দিছে এনজয় কৰিবলৈ, কাৰণ আমি যেতিয়া 6 মাহ ফিল্ডত কাম কৰোঁ, এই 6 মাহত কাম কৰাৰ বিনিময়ত নেটছাপে আমাক পইচাটো দিছে, লগতে এটা 7-star লাক্সাৰিয়াছ লাইফ য'ত নেকি সাগৰৰ মাজত দিছে। আমি তিনিদিনে সাগৰৰ মাজতে খাইছোঁ, অনলি এনজয় কৰিছোঁ। থেংক ইউ ছাৰ। থেংক ইউ, থেংক ইউ, থেংক ইউ। চ' মনুল ছাৰ কওক। আমিতো আজি প্ৰায় মোটামুটি ওলাই আহিলোঁ, শেষেই হ'ল, কিন্তু যিখিনি টাইম গ'ল আমাৰ সেই টাইমটো মস্তি। আৰু এতিয়া প্লেনিং কেনেকুৱা, জবৰদস্ত প্লেনিংটো জবৰদস্ত হ'ব লাগিব। আমাৰ ফালৰ পৰা আমাৰ মনে কৈ আছে, কিন্তু যিবিলাক আহিবৰ কাৰণে বহুত আহিব পৰা নাই, সেইসকলো যাতে বছৰ বছৰ লাগি থাকিব, এইবিলাক আপোনালোকে অহাৰ কাৰণে পুৰা জবৰদস্ত লাগি থাকক, এনেকৈ ক্ৰুজ পাই থাকিব। চ' থেংক ইউ, থেংক ইউ। আপোনালোকে শুনিলেও আপুনি আপোনালোকে চবেই শুনিলে, চ' গতিকে আমি ভালকৈ জোৰদাৰভাৱে আমি এগেইন লাগিব লাগে। আমাৰ নেটছাৰ্ফক যিহেতু এই কোম্পানীটোৰ বিষয়ে আমি জানো গোটেইখিনি, যিহেতু এটা অৰ্গেনিক মিছনত আমি কাম কৰি আছোঁ, চ' কোম্পানীটোক আমি আগবঢ়াই লৈ যাব, আৰু আমাৰ YY টীমটো যাতে অসমত মিনছ নৰ্থ ইষ্টত যাতে টপ 1 পজিশ্যনত থাকে, তাৰ কাৰণে আমি প্লেনিং কৰি আছোঁ। চ' থেংক ইউ, থেংক ইউ, থেংক ইউ অল।